লিডুৰ অবৈধ কয়লাখনিত পুনৰ অঘটন। পাহাৰৰ পৰা দ খাৱৈত বাগৰি পৰিল অবৈধ কয়লা কঢ়িয়াই অনা বাহন। গেথু কুলদীপ আৰু বিনোদ গুৰুঙৰ নেতৃত্বত কয়লা চিণ্ডিকেট চলি থকাৰ অভিযোগ। মাৰ্ঘেৰিটাৰ লিডু আৰক্ষী চকীৰ অন্তৰ্গত লিডু পাটকাই পাহাৰত অব্যাহত আছে কয়লাৰ অবৈধ খনন। উল্লেখ্য যে বুধবাৰে অবৈধ কয়লা কঢ়িয়াই অনা এখন বলেৰো পিকআপ বাহন পাহাৰৰ দ খাৱৈত বাগৰি পৰাৰ ফলত বাহনখনৰ চালকসহ হেণ্ডিমেন গুৰুতৰভাৱে আহত হয়। দুয়োগৰাকীকে উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হয় ডিব্ৰুগড়লৈ। মন কৰিবলগীয়া যে কয়লা খনন আৰু পৰিবহণৰ সময়ত বহু শ্ৰমিকে অকালে মৃত্যু সাৱটি ল'ব লগা হৈছে। প্ৰতি বছৰে কয়লা খনিত মৃত্যু হয় বহু লোকৰ, কিন্তু ইমানৰ পাছতো লিডু মাৰ্ঘেৰিটাত অব্যাহত আছে অবৈধ কয়লাৰ খনন। উল্লেখ্য যে দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যান ধ্বংস কৰি তিনিচুকীয়া জিলাত চলি আছে কয়লাৰ বেহা। অভিযোগ অনুসৰি গেথু কুলদীপ আৰু বিনোদ গুৰুং নামৰ লোককেইজনৰ ছত্ৰছায়াতে ৰাষ্ট্ৰীয় উদ্যান ধ্বংস কৰি কয়লাৰ খনন আৰু পৰিবহণ চলি আছে। কিন্তু ইমানৰ পাছতো নিৰ্বিকাৰ ৰাজ্যৰ বিয়াগুম বন বিভাগ। আন এক গুৰুতৰ অভিযোগ অনুসৰি কয়লাৰ অবৈধ খননৰ সৈতে জড়িত হৈ আছে দিছপুৰৰ বহু বিয়াগুম নেতা। ফলত ৰাজনৈতিক হেঁচাৰ বাবেই কয়লাৰ খনন অথবা পৰিবহণ বন্ধ কৰিবলৈ সক্ষম হোৱা নাই বন বিভাগে। বৰঞ্চ মেনেজাৰে কাৰবাৰ চলাই নিয়াতহে বন বিভাগে সহায় কৰা বুলিও সময়ে সময়ে অভিযোগ উত্থাপন হৈ আহিছে। প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা উমানন্দ মুদৈ মৰাণে। আপোনালোকে জানে যে উজনিৰ বিভিন্ন বিশেষকৈ যিকেইখন ৰাষ্ট্ৰীয় উদ্যান, দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যানৰ কথাই কওক, সেয়া লাগিলে ডিব্ৰুচৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ কথাই কওক, দুয়োখন ৰাষ্ট্ৰীয় উদ্যান এতিয়া সাংঘাতিক ধৰণে বনদস্যুৰ পৰা আৰম্ভ কৰি চিণ্ডিকেট চক্ৰৰ কবলত পৰিছে। বিশেষভাৱে আপোনালোকে পাটকাই পাহাৰৰ কথা বতৰাবিলাক কওক, দিহিংপাটকাই অভয়াৰণ্যৰ এটা অংশ, তো এই ইয়াতে কয়লাৰ জৰিয়তে সাংঘাতিক ধৰণে তাতে গছ কাটি পেলোৱা হৈছে। তাতে ৰেড হল মাইনিঙৰ বাবে বিভিন্ন ধৰণৰ সৰু সৰু ডাঙৰ ডাঙৰ গছবিলাক কাটি ৰেড হল মাইনিঙত ব্যৱহাৰ কৰা হৈছে। অলপতে সিদিনাখনি এটা ভিডিঅ' সাংঘাতিক ধৰণে ভাইৰেল হৈছে যে ট্ৰেইনৰ চিৰিৰ কাষৰ খুঁটাবিলাক ৰাতি হ'লে এৰুৱাই পেলোৱা হৈছে আৰু তাৰ খ খ সৰু সৰু পিকআপ বলেৰো ভানেৰে তেওঁলোকে নিতৌ কয়লা সৰবৰাহ কৰি আছে। তাত কোনোবা গেথুৰ নাম আটাইতকৈ বেছি চৰ্চিত হৈছে, কুলদীপৰ নাম চৰ্চিত হৈছে, বিনোদ গুৰুং বুলি এজনৰ নাম চৰ্চিত হৈছে। এই ধৰণৰ নামবিলাক ইমান চৰ্চিত হোৱাৰ পিছতো এতিয়ালৈকে আমি দেখিছোঁ যে গছ সংৰক্ষণ বা কয়লা পাহাৰ কয়লাৰ জৰিয়তে পাহাৰ শেষ কৰিব বিচৰাৰ পিছতো, বৃহৎ নদীবান্ধৰ জৰিয়তে ডিব্ৰুচৈখোৱা শেষ কৰিবলৈ বিচৰাৰ পিছতো, প্ৰায় 3.5 লাখ গছ দিবাং ভেলী প্ৰকল্পৰ জৰিয়তে শেষ কৰিবলৈ যোৱাৰ পিছতো, 50,000 গছ কাটি শেষ কৰি পেলোৱাৰ পিছতো অন্ততঃ কোনো ধৰণৰ এটা প্ৰতিক্ৰিয়া সামাজিক মাধ্যমত এই ধৰণৰ এটা হুলস্থুলতা হোৱা দেখিবলৈ পোৱা নাই। আৰু লগতে আমি দেখিবলৈ পাইছোঁ যে যিখন গছ গছনি ধ্বংসৰ কথা বতৰাবিলাক হৈ আছে, সাধাৰণতে পাটকাই দিহিংপাটকাইৰ গোটেই কাৰবাৰটোত আহিব লগা সময়খিনিত একদম ডাঙৰ ডাঙৰ মানুহবিলাক জড়িত হৈ থকাৰ কাৰণে কোনোবাখিনি তেওঁলোকৰ মাতবিলাক ৰৈ যাব নেকি, একেখন টেবুলতে কেতিয়াবা ডিনাৰ পাৰ্টি হোৱাৰ কাৰণে কোনোবাখিনি তেওঁলোকৰ ভইচবিলাক ৰৈ যাব নেকি। আজি পীযুষ হাজৰিকাৰ আটাইতকৈ ঘনিষ্ঠ সঞ্জীৱ বুলি কোনোবা এজনৰ নাম, সঞ্জীৱ হাজৰিকা নেকি কোনোবা এজনৰ নাম চৰ্চিত হৈ পৰাৰ বাবে কোনোবাখিনিত তেওঁলোকৰ ভইচবিলাক ৰৈ যাব নেকি, কথা বতৰাবিলাক অসম ৰাইজে চাই আছে। মন কৰিবলগীয়া যে উজনি অসমৰ কয়লা চিণ্ডিকেটৰ কাণ্ডাৰী হৈছে সঞ্জীৱ হাজৰিকা, আৰু সেইগৰাকী সঞ্জীৱ হাজৰিকাৰ আছে অসম চৰকাৰৰ এগৰাকী প্ৰভাৱশালী মন্ত্ৰীৰে অতি সু সম্পৰ্ক। নিউজ ডেস্ক ৰিপৰ্ট, আপডেট নাও।